আমার রমজান মাহ আরম্ভ হবই বেশি দিন নাই তার কারণে মই কেইটামান রেসিপি আপলোড করি আপোনালোকে চাই থাকিব আৰু সেই রেসিপিটো আপোনালোকে রমজান মাহত বনাব পাৰিব আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাব চাই বনাব তাৰপিছত মোক কমেন্ট কৰিব ভাল লাগিছে নে বেয়া লাগিছে আমি রমজান মাহত শরবত আৰু পকৰা এই দুটা বস্তু আমাৰ থাকেই গতি এই দুটা বস্তুই মই অতি সহজত কেনেকৈ সংৰক্ষণ কৰি ৰাখিলে কেনেকৈ আমি সোনকালে বনাই খাব পাৰিম কোনো টেনচনে নাথাকে সেইটোকে মই দেখাম আহক মই সেইটো দেখাই আছোঁ কেনেকৈ কৰিব লাগে আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাব কেনেকৈ কৰিব লাগে গম পাব এতিয়া আহক মই প্ৰথমতে মই নেমু টেঙা লৈছোঁ চাওঁ আমি ৰমজান মাহত সদায় ইফতাৰ টাইমত শৰবত খাওঁৱেই কিন্তু শৰবত বনোৱা সময়ত আমাৰ খুব দৌৰা লাগে মানে সময় নহয় আমাৰ শৰবতখিনি বনাওঁতে গতিকে আহক শৰবতখিনি কেনেকৈ মই আগতে ৰেডি কৰি ৰাখিব পাৰি তাকে মই দেখাম প্ৰথমতে মই নেমুখিনি কাটি ল'ম ভালকৈ নেমুখিনি ৰস ওলাই ল'ম এনেকৈ এনেকৈ চাৰিকোণীয়াকৈ কাটি ল'ব আহক মই এনেকৈ গোটেইখিনি কাটি লওঁ এতিয়া চাওক মই এই নেমু টেঙাখিনি লৈছোঁ কাটি লৈ মই এনেকৈ এটা গ্লাছ লৈছোঁ চাওক কাৰণ চবৰে ঘৰত মেচিন নাথাকে এনেকৈ গোটেইখিনি ওলাই ল'ব নেমু টেঙা চাওক কি ধুনীয়াকৈ ওলাই এইটো অলপমান ধাৰ থকা হ'ব লাগে ধাৰ থকা হ'লে ধুনীয়াকৈ ওলাই যায় সকলো ঘৰত মেচিন নাথাকে সেইকাৰণে এই পদ্ধতি মই দেখাই দিলোঁ এনেকৈ গোটেইখিনি এনেকৈ কৰি ল'ম মই ওলাই লওঁ চাওক কি ধুনীয়াকৈ ওলাই যায় দেখিছেনে কি ধুনীয়াকৈ ওলাই গৈছে আহক মই এইখিনি গোটেইখিনি কৰি লওঁ এতিয়া মই চাওক নেমুখিনি চেপা হৈ গ'ল মই অলপমান চেপিছোঁ আপোনালোকে 20-30টা আনি এনেকৈ চেপি এনেকৈ থৈ দিব একদম গোটেই মাহ খাব পাৰিব এতিয়া চাওক মই এইখিনিত চেকি লওঁ মই 6-7টা লৈছোঁ এতিয়া চাওক ইয়াত মই অলপ কলা নিমখ দি থ'ম চাওক অলপ কলা নিমখ দিলোঁ আন্দাজমতে দিব যিখিনি দৰকাৰ অলপ নিমখ দিলোঁ যাতে আপোনালোকৰ নিমখ এনেকৈ দিব লগা নহয় এইটো নিমখ দিলোঁ এতিয়া ভালকৈ এইখিনি কলা নিমখখিনি মই গলিব দিম এতিয়া আহক চেনিখিনি এটা কৰিলে ইয়াতেও চেনি দিব পাৰে চেনি দি ধুনীয়াকৈ গলাই লৈ তাৰপিছত সংৰক্ষণ কৰিব পাৰে কিন্তু চেনি দিলে এটা প্ৰব্লেম থাকে যিবিলাক চুগাৰ থকা মানুহ আছে তেওঁলোকে আকৌ চেনি নাখায় তেতিয়া আকৌ প্ৰব্লেম হৈ যাব আকৌ বেলেগকৈ নেমু চেপি আকৌ বনাব লাগিব সেইকাৰণে মই ইয়াতে অকল কলা নিমখ আৰু নিমখ দি থলোঁ এইখিনি কলা নিমখখিনি অলপ গলিব দিওঁ যিহেতু মই অলপ গোটা কলা নিমখ দিছোঁ এতিয়া আহক চেনি চাওক চৰবতৰ কাৰণে চেনি লৈছোঁ চেনিখিনি মই কি কৰিম জানেনে যেতিয়া আমি ইফতাৰৰ টাইমত চৰবতখিনি বনাম তেতিয়া কি হ'ব চেনিখিনি গলিবই নোখোজে গতিকে আমি চেনিখিনি মিক্সিত পিচি একদম পাউডাৰ বনাই থ'ম চেনিখিনি দিয়াৰ লগে লগে চেনিখিনি গলি যাব এতিয়া আহক মই মিক্সিত পিচি লওঁ চাওক এতিয়া চেনিখিনি মই কেনেকৈ গুড়ি কৰি লৈ দেখিছেনে আপোনালোকে এনেকৈ 1 কেজিমান চেনি এনেকৈ গুড়ি কৰি ল'ব অকল যে ৰমজান মাহতে খাব পাৰিব তেনেকুৱা নহয় এনেকুৱা কৰি এনেকৈ গুড়ি কৰি থৈ দিলে চৰবত বনাওঁতে একদম ইজি হয় এতিয়া এনেকৈ এটা টেমাত এইখিনি থৈ দিব চাওক একদম ইজি হ'ব চাওক একদম এনেকৈ পাউডাৰ ফৰ্মত আনি থৈ দিব এনেকৈ মুখা মাৰি নৰ্মেল জাগাত থৈ দিব এতিয়া আহক মোৰ এইখিনি গলি গৈছে চাওক ধুনীয়াকৈ গলি গৈছে এতিয়া মই ইয়াতে এইটো চাওক এইটো ফ্ৰিজৰ বৰফ হয় এতিয়া চাওক ইয়াতে মই নেমু টেঙাখিনি এনেকৈ দি যাম আহক এনেকৈ মই গোটেইখিনি দি লওঁ এতিয়া চাওক মই এইটো ডিপ ফ্ৰিজাৰত থৈ দিম বৰফ য'ত হয় তাতে মই এইটো থৈ দিম চাওক মোৰ চৰবতৰখিনি হৈ গ'ল চেনিখিনিও মোৰ হৈ গ'ল একদম কম সময়ৰ ভিতৰত চৰবত বনাই ৰেডি কৰিব পাৰিব অনলি 2 মিনিটত চৰবতখিনি ৰেডি হৈ যাব এতিয়া আহক মই পকৰা বনোৱাটো কেনেকৈ ৰেডি কৰি থ'ব সেইটোকে দেখাওঁ আহক চাওক পকৰা বনাওঁতে
এইটো মই বেচন লৈছোঁ বেচন লাগিবই পকৰা বনাওঁতে বেচনখিনি ৰেডি কৰা বেচনখিনি চালা বেচনখিনিত নিমখ দিয়া এনেকুৱা বহুত বস্তু দিয়া বহুত টাইম লাগি যায় আমাৰ ইফালে ইফতাৰৰ টাইম হৈ যায় সেইকাৰণে দৌৰাদৌৰি লাগে সেই যাতে দৌৰাদৌৰি নহয় তাৰ কাৰণে মই এই টিপছ দুটা আপোনালোকক দিলোঁ আপোনালোকে কৰি চাব গম পাব তেতিয়া চাওক এতিয়া মই বেচন লৈছোঁ বেচন আপোনালোকক যিমান লাগে 1 কেজি লাগে 1.5 কেজি লাগে 2 কেজি লাগে তেনেকুৱা পৰিমাণত ল'ব মই কম কৰি দেখাই দিছোঁ এতিয়া চাওক ইয়াতে মই নিমখ দিম নিমখ আন্দাজমতে দিব যিখিনি দৰকাৰ সেইখিনি দিব যেতিয়া পকৰা বনাব তেতিয়া অলপ নিমখ দি ল'ব চাওক প্ৰথমতে নিমখ দিলোঁ চাওক হাফ চামুচ হালধি গুড়ি দিলোঁ জ্বলাৰ গুড়ি দিম মই জ্বলাৰ গুড়ি 1.5 চামুচ দিম এতিয়া চাওক ধনিয়াৰ গুড়ি দিলোঁ ধনিয়াৰ গুড়ি 1 চামুচ ফুল দিলোঁ চাওক এতিয়া চাওক 1/4 মই বেকিং সোডা দিছোঁ চাওক বেকিং সোডা দিছোঁ আৰু মোৰ ইয়াতে বেচন মোৰ মই দিছোঁ 1.5 কাপ মই বেচন দিছোঁ 1.5 কাপ মানে 300 গ্ৰাম মান হ'ব এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্স কৰিম আপোনালোকে যদি 1 কেজি মান বেচন লয় তেতিয়াহ'লে পৰিমাণটো তেনেকৈ দিব সকলোৱে জানেই কেনেকৈ বনায় কিন্তু এইটো প্ৰিমিক্সটো মই কেনেকৈ বনাই থলোঁ আপোনালোকে চালে গম পাব প্ৰথমৰ পৰা শেষলৈ চাব গম পাব এতিয়া চাওক আপোনালোকে বন্ধাকবি বা আলু বা কিবা যিকোনো পকৰি বনাব বিচাৰিছে তেতিয়া বন্ধাকবিখিনি সৰু সৰুকৈ কাটি ল'ব কাটি লৈ ইয়াৰ পৰা যিমানখিনি লাগে 3 চামুচ 4 চামুচ যিমানখিনি লাগে সিমানখিনি দি পানী দি আপোনালোকে বনাব পাৰিব এতিয়া এইখিনি মই এইটো টেমাতে মই থৈ দিম এইটো ভালকৈ লৰাই লওঁ ভালকৈ লৰাই ল'ব এতিয়া মই ইয়াতেই থৈ দিম ইয়াতে ভালকৈ ঢাকনখন মাৰি ৰোজাত 1-2 দিন আগতে এনেকৈ বনাই থৈ দিব একদম কামবিলাক সহজ হ'ব চাওক এইটো মই বেচন চেনি এনেকৈ চেনি পাউডাৰ কৰি এনেকৈ থৈ দিলোঁ এনেকৈ কৰি গোটেইখিনি এনেকৈ ওলাই যাব এনেকৈ চুৰিৰে এনেকৈ কৰিলে গোটেই ওলাই যায় এইটো চাওক এনেকৈ মই এটা টেমাত এনেকৈ থৈ দিম এতিয়া এনেকৈ কৰি ফ্ৰিজৰ ভিতৰত সোমাই থৈ দিম যেতিয়া লাগে তেতিয়া ওলাই লৈ এইটো চাওক এইটো চেনি গুড়ি কৰি থ'ব এনেকৈ চেনিখিনি তেতিয়া চৰ্বত বনাওঁতে একদম 2 মিনিটত চৰ্বত হৈ যাব আৰু এয়া চাওক এইটো নেমুৰ বৰফ বনাই থৈছোঁ চাওক এইটো এনেকৈ 1 গ্লাছত এনেকৈ 2টা দি দিলেই নেমুৰ চৰ্বত হৈ যাব এনেকৈ আপোনালোকে বনাই মেলি থৈ দিব পাৰে ফ্ৰিজত তাৰপিছত যেতিয়া দৰকাৰ হয় অকল যে ৰমজান মাহৰ কাৰণে তেনেকুৱা নহয় এনেকৈ যিকোনো টাইমতে মানুহ আহিব বুলি গম পালে বা পাৰ্টি হ'লে চৰ্বত দিব খুজিলে তেতিয়া এনেকৈ বনাই থৈ দিব 2 মিনিটত চৰ্বত বনাই দিব পাৰিব এতিয়া চাওক পকৰাৰ কাৰণে এইটো চাওক পকৰা প্ৰিমিক্স এইটো পকৰা প্ৰিমিক্স বুলি কয় গোটেইখিনি মই ইয়াতে মিলাই থৈছোঁ আপোনালোকে দেখিলে কি কি দিছোঁ এইখিনি গোটেইখিনি মিলাই থৈছোঁ এতিয়া চাওক এইখিনি দি মই ধুনীয়া পকৰা বনাব পাৰিম এতিয়া আপোনালোকে যদি পকৰা অলপ এইখিনিমান যদি বন্ধাকবি লয় মিহিন মিহিনকৈ কাটি লয় ইয়াৰ পৰা 2 চামুচমান এনেকৈ দি অলপমান পানী দি গুলি ল'ব গুলি লৈ নিমখটো চাই ল'ব নিমখ চাই তাৰপিছত আপোনালোকে তেলত ভাজি ল'ব একদম চাওক ইজি প্ৰচেছ আপোনালোকৰ কোনো সময় নষ্ট নহয় আৰু ঝটপট বনাব পাৰিব আমি যদি এই প্ৰিমিক্সটো যদি নাথাকে আমি হালধি গুড়ি বিচাৰিব লাগিব নিমখ আনিব লাগিব সব আনি দিওঁতে বহুত সময় লাগি যায় এনেকৈ প্ৰিমিক্স বনাই থৈ দিব চাব যে মানুহ আহি বহিব আপুনি পটকৈ এটা পকৰা বনাই দিব পাৰিব এতিয়া চাওক মোৰ এইখিনি গোটেইখিনি খালি এইখিনি আপোনালোকে নৰ্মেল জায়গাতে থৈ দিব আপোনাৰ ভিতৰতে থব আৰু এইটো নিমুৰ যে বৰফ বনাইছোঁ এইটো আপোনালোকে কিউবটো ফ্ৰিজতে সোমাই থৈ দিব ডিপ ফ্ৰিজত থৈ দিব আৰু যেতিয়া খাব মন যায় তেতিয়া ওলাই খাব বা ৰমজান মাহত সময়টো কম লাগিব দৌৰাদৌৰি কম হ'ব ৰমজান মাহত এনে আমাৰ গধূলি ইফতাৰৰ টাইমত খুব দৌৰাদৌৰি লাগে তেতিয়া দৌৰাদৌৰি নালাগিব মোৰ ৰমজান মাহৰ মই যেটো প্ৰিপাৰেচন দেখালোঁ 2 দিন আগতে এসপ্তাহ আগতে কৰি থৈ দিব গোটেই মাহ খাব পাৰিব মোৰ যদি এই ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকৰ এটা লাইক কৰি দিব লগতে নতুন যিবিলাকে চাই আছে সেইবিলাকে সাবস্ক্ৰাইব কৰি ল'ব অলও টিপি ল'ব মোৰ আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব থ্যাংক ইউ